Welcome to Hornbill TV. Molishin Chaste ase itia run up news tonightio. Manukun kan nutun gari effort kurbole na pare nohile nutun gari kinibole mon nai otukan nimde dusra option ekta bal ahikina ase amikan dikhi pai ase tai kan kinga bia hua purana gari kan bal par repair kurikina wapas bigri kuri ase ar process kan kiniga lui jai amikan detail report sabo reporter sungmo logode. Ati mohan yadi itu purana gari kan exchange aru sale kurala itu procedure kinya loi jae ami han lodi yadi evaluator ase tai lodi ba itu process kan jani lowo to apnyan itu ki sal ba shuru kurala ase to sal to mohan 2018 bra kurina ase yate exchange la facility kan na to ene pula to manuhan jani na thaka na yate exchange hoy itu kan na to mohan be advertising kan ki kan marketing kan itu han to kurise তো এতিয়া তো এনে মানুহন বি জানি আছে এক্সচেঞ্জ করে ইয়াতে না তো কি কি গাড়ি হলিবি কৰিব পাৰে এক্সচেঞ্জ তো না আপনি মারুতি হলিবি মহিন্দ্রা হলিবি সব কি কি ব্র্যান্ড লাবি পাৰে তো খালি চেভ্রোলেট না চেভ্রোলেট খান তো নকৰি তো বনুছ না আজিকালি চেভ্রোলেট আৰু ফোর্ড খান না তো খান তো নকৰে তো এনে মহন পইলা তো গাড়ি ভ্যালুয়েশন করে কিনে আছে না কন্ডিশন তো মতলব সব সব বডি সব ইঞ্জিন সব গিয়ারবক্স দোকান সব সব চেকপইণ্ট থাকে মহানলা 147 চেকপইণ্ট থাকে তো এইটো চেক কৰি কিনা মহান গাড়ীটো এটা ৰেট ওলায় তো আৰু কিবা বিয়া থাকিছে কৈলে তো মতলব মহান ৰিফাৰ্বিছ কৰিব আৰু তো ৰিফাৰ্বিছ কৰিব ৰিফাৰ্বিছ কৰি না মতলব কি কি বনাবলৈ আছে দোকান বনাই না না তো আৰু ৰিসেল কৰে মহান এইটো তো এইটো গাড়ীখন তো আলাগ জেগাৰ পৰা বি আনি তো আলাগ জেগা বানি কৈলে কি কি জেগাৰ পৰা আনি আলগ জেগাৰ পৰা তো এতিয়াতকতো এনেই আনি নাচানে কেলে কি ইয়াতে ইয়াতে লাগে কি কি মতলব গাড়ীখন আহি আছে এইটোখানি লৈ আছে মহান্ত আলগ তো বাহাৰ পৰা তো নানে তো ইয়াতে মহানলাগ তিনিটা টাইপলা কেটেগৰি আছে না একটা তো চাৰ্টিফাইড একটা নন চাৰ্টিফাইড আৰু একটা হুণ্ডাই নন চাৰ্টিফাইড তো ইটোলা তো মতলব চাৰ্টিফাইড তো মতলব আপোনালোক 7 ইয়াৰ্ছলা ভিতৰতে থাকিব গাড়ীটো আৰু কিলোমিটাৰ বি 1 লাখ বিলো 1 লাখ থাকিব লাগে তো এইটো থাকিছে গ'লে তো মতলব মহান কিবা কৰে এইটো তো চাৰ্টিফাইড কয় তো চাৰ্টিফাইড মতলব আপুনি 1 ইয়াৰলা ৱাৰেণ্টি বি দিব আৰু মহান না গাড়ীতে তো আৰু নন চাৰ্টিফাইড তো এনেকৈ আহে মতলব নন হুণ্ডাইজ এইটো তো নন চাৰ্টিফাইড না মাৰুতি এইটোখন মাৰুতি হলিবি কি কি হলিবি এইটোখনতে দিব নাপাৰে মহান ৱাৰেণ্টি না আৰু হুণ্ডাইলা তো নন চাৰ্টিফাইড এনেই চেম আলাগখন নিচিনাই আছে এইটোতো বি মহানটো ৱাৰেণ্টিখন দিব নাপাৰে আৰু কোনোবা কোনোবা তো মতলব পাৰে আজিকালি তো মতলব এক্সটেণ্ড বি কৰিব পাৰে এইটোতে ৱাৰেণ্টি হুণ্ডাই কাৰ হৈছে গ'লে তো মহানলাদ এনেই কাষ্টমাৰখন বি কিনে লাইক আৰু কোনোবা কোনোবা তো মতলব ডিলাৰখন বি থাকে না ইয়াতে ছেকেণ্ড হেণ্ড ডিলাৰখন তেখেন বি আহি কিনে লৈ এনেকৈ আছে মেক্স এনেই মহানলাদো ইমান বেছিতো নহয় মান্থলি এনেই 4, 5, 6 চাৰ্টিফাইডতে যায় এনেকুৱা না আৰু নন চাৰ্টিফাইড হ'লে তো মতলব মাৰুতি খান এইটোখনেই বেছিভাগ এক্সচেঞ্জতে আহে তো এইটোখন হৈছে গ'লে তো এনেই টোটেল এনেই 10-11 তো হৈ যায় মান্থলি মহান দিয়া টাইমতে তো মতলব চাৰ্টিফাইড কাৰখানতে আৰু নন চাৰ্টিফাইড কাৰখানতে বি মতলব চেল কৰিছে গ'লে তো নেম ট্ৰান্সফাৰ খান ইঞ্চুৰেঞ্চ খান এইটো খান চব বনাই না দিয়ে অঁ এনেই আপুনি কথা কথা এনেই আপুনি আহিছে অহাৰ পিছতে গাড়ী আপুনি চুজ কৰিছে কোনটো পচন্দ লাগিছে এইটো ল'ব তো ঠিক আছে তো এনেই হয় না মহান ডকুমেণ্টেশ্যন খান কি কি আছে চব চাফা চাফি আছে আপোনালোকৰ ওচৰতে চব কৰিব পে'মেণ্ট খান বি একো ঝামেলাটো নাই এনেকা তো আৰু এনে হোৱাৰ পিছতে ডিল হৈ যোৱাৰ পিছতে এগ্ৰিমেণ্ট খান কৰাৰ পিছতে আৰু নেম ট্ৰান্সফাৰ খান এইটো খানটো অলপ টাইম লৈ 1 হপ্তাহ 2 হপ্তাহটো লাগি যায় কোনোবা টাইমতে তো ট্ৰান্সফাৰ কৰি না আপুনি আপোনাৰ নামতে থাকিব